নমস্কাৰ প্ৰিয়দৰ্শক আপোনালোকে চাই আছে নিউজ হেল্থ প্লাইজৰ মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটীৰ মাজখোৱা স্থিত প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল প্ৰকল্পত আৰু আজি ইয়াতে আকাশবাণী গুৱাহাটীৰ সপ্ত সপ্তটীতমৰ প্ৰতিষ্ঠা দিৱস পালন কৰি থকা হৈছে বিভিন্ন অনুষ্ঠান অনুষ্ঠিত হৈছে আৰু বহুতো লোকৰ ইয়াত সমাগম ঘটিছে আৰু মোৰ সৈতে বৰ্তমান উপস্থিত আছে নিউজ লাইভৰ এটি চিনাকী নাম এখনি চিনাকী মুখ নীপ কুমাৰ বৰুৱা অসমৰ ৰাইজে সকলোৱে চিনি পায় তেখেতক মই আপোনাৰ পৰা সুধিব বিচাৰিম আপুনি ৰেডিঅ' নিশ্চয় শুনে সেইটো কমন কুৱেশ্যন সেইটো নুশুধোঁ এগৰাকী ইলেক্ট্ৰিক ইলেক্ট্ৰনিক মিডিয়াৰ আপুনি সাংবাদিক হিচাপে ৰেডিঅ'ৰ গুৰুত্ব কিমান থকা বুলি ভাবে হয় পিংকি মই নিউজ হেল্থ প্লাছৰ সমূহ কৰ্মকৰ্তাক ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰেডিঅ'ৰ ওপৰত সেই প্ৰাসংগিকতা আছে মই এইকাৰণেই অনুভৱ কৰিছোঁ ৰেডিঅ'ৰ প্ৰাসংগিকতা খুবেই বেছি আছে মই যদি দুটা কাৰণ দিওঁ যে মাজতে হৈ গৈছিল যি ৰেমাল ধুমুহাৰ যি তাণ্ডৱ চলাইছিল তাণ্ডৱ চলাওঁতে অসমৰ বহুত ঠাইত কাৰেণ্ট নাই মোবাইল মানুহে চাৰ্চ কৰিব পৰা নাই কাৰেণ্ট নাই টিভি চাব পৰা নাই কিন্তু সকলো বা বাতৰি ৰেডিঅ'ত নিৰাপদে কিন্তু প্ৰতি মুহূৰ্তত ৰাইজে লৈ থাকিবলৈ সক্ষম হৈছে বানপানী অঞ্চল এতিয়া অসমত বানপানী হৈ আছে সেই ভিতৰুৱা অঞ্চলবিলাকত কাৰেণ্ট বহুত ঠাইত যোৱা নাই তাত কিন্তু মানুহে দাঁৰৰ বাতৰি দ্বাৰে ৰেডিঅ'ত পাই আছে আপোনালোকে ৰেডিঅ'ৰ সাধাৰণতে লিচেনাৰ দেখিব অত্যন্ত ভিতৰুৱা অঞ্চল বা যিসকলে হয়তো টিভি নাচায় বা মোবাইল তেওঁলোকে ইমান ব্যৱহাৰ কৰে নকৰে বা তাত নেটৱৰ্কৰ সমস্যা থাকে গতিকে ৰেডিঅ'ৰ প্ৰাসংগিকতা আছে আৰু দ্বিতীয় কথা গাড়ী এখন চলাই গ'লে আমাৰ চিটিটো আছে গাড়ীখন চলাই গ'লে আপুনিতো মোবাইল চাই যাব নোৱাৰে আপুনি টিভিটো চাই যাব নোৱাৰে কিন্তু ৰেডিঅ'টো টিউন কৰি আপুনি গৈ থাকিব পাৰে সকলো খবৰ আপডেট পাই থাকে গতিকে নিশ্চিতভাৱে মই ইলেক্ট্ৰনিক মিডিয়া এজন সাংবাদিক হিচাপে অনুভৱ কৰোঁ ৰেডিঅ'ৰ প্ৰাসংগিকতা এতিয়াও আছে ভৱিষ্যতে থাকিব আৰু মই নিজেও আকাশবাণীৰ সৈতে জড়িত আছিলোঁ গতিকে আকাশবাণীৰ উত্তৰোত্তৰ উন্নতিও কামনা কৰিছোঁ আৰু ইয়াত আহি আজি ভাল লাগিছে আপুনি দেখিছে এই পুৰণি ভিনটেজ ৰেডিঅ' সাতত্ৰিছ চনৰ ৰেডিঅ' পঁচপন্ন চনৰ ৰেডিঅ' এই যে তেওঁলোকে ডিচপ্লে কৰিছে ৰেডিঅ' এখন লাইচেঞ্চ দেখুৱাইছে এই প্ৰতিটো দিশ কিন্তু বৰ সুন্দৰ ৰূপত পৰিচিত হৈছে গতিকে অনীপ কুমাৰ বৰুৱা আপোনাক ধন্যবাদ জনাইছে আপুনি ব্যস্ততাৰ মাজত আৰু অনুষ্ঠান চাই আছিলে আপুনি উপভোগ কৰিছে আৰু মাজত আমাক এইখিনি সময় দিলে পুনৰ লগ পাম ভৱিষ্যতে বহুত ধন্যবাদ জনাইছে আপোনাক